Hello guys, namaskar. Bondhu sokol, bandhobi sokol, logote dada baidu, haidi bhonti, khura khuri, mama mami, peha pehi itadi. Aji moi aru dip juti ahisilu Morigaon eta bikhes kamot. Dada olo bhalke. Tate Hirok aru Chitra Hiroko lok palu. Hiroke kole, actually amar agote eta planning hoi asile je aji jam boli ethai loi. Ride Sunday ride কিন্তু বিশেষ অসুবিধাৰ কাৰণে বহুতে যাব নোৱাৰে এতিয়া জুৱা ভিতৰত মই আছো মোৰ লগত আছে দীপজ্যোতি মোৰ পিছত বহি আছে আৰু হিৰক যাব আৰু যাব চিত্ৰৰঞ্জন চিত্ৰৰঞ্জনে ৰৈ আছে দলবাৰীত কাৰ্বি আংলং লৈ যাম বুলি ভাবিছো আমাৰ প্লেনিং হেতু আছে কাৰ্বি লাংপি লৈ যাম কাৰ্বি লাংপি হাইড্ৰোইলেক্ট্ৰিক প্ৰজেক্ট যেটো ডেম আছে নদী বান্ধ আৰু যিসকলে প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ' চাই আছে তেওঁলোকে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব লগতে বেল আইকনটো দবাই দিবলৈ নাপাহৰিব আৰু যদি ভিডিওটো ভাল লাগিছে তেন্তে লাইক কৰিব একেবাৰে লাষ্টত আৰু যদি ভাল লাগিল আৰু লগতে শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব এতিয়া প্ৰথম কাম হ'ব বাইকত তেল ভৰাই লোৱা আমি ঘৰত ভাত পানী খাই আছোঁ কিন্তু বাইকখনক খুৱাব লাগিব নহয় জানো অঁ চাৰিশ দিয়ক বল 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 মটৰ ব্লগাৰ কোনোবা বাইক চলাই আছে কোনোবাই হিৰকে পূৰা ৰাইডিং জেগাত ৰাইডিং গিয়াৰ্ছ লগাই ধুনীয়াকৈ আহিছে আৰু বাইক চলাই আছে চিত্ৰৰে চ' গাইছে লিউলিউ মানে হ'ল আমি যেতিয়া কৈ আছোঁ লিউলিউ বুলি লিউ মানে হ'ল এল ই ডব্লিউ লেটেষ্ট এনাৰ্জেটিক ৱৰ্ড এটা মানে জাষ্ট ইনস্পিৰেশ্যন এটা উৎসাহ যোগোৱা এটা শব্দ মানে সেইটো চ' আমাৰ এইটো ডি এল এড ক্লাছো চলে গতিকে কৈ দিলোঁ আৰু একো নাই চ' গাইছে এতিয়া আমি চিধা লগ পাম আমচৈত আমচৈৰ পৰা আৰম্ভ হ'ব হিল ৰুট মানে গোটেই পাহাৰীয়া ৰাস্তা আৰম্ভ হ'ব আমচৈৰ পৰা তাৰপৰা আৰম্ভ হ'ব এমট্ৰেং ৰুট আমি তাৰ সেই ৰাস্তাটোৰে গৈ থাকিলে পামগৈ আমি কাৰ্বি লাংপি হাইড্ৰোলেট্ৰিক প্ৰজেক্ট গতিকে একেবাৰে লগ পাম আমচৈত তোমাৰ মানে পিকনিক খাব যাবি নে নে ফুৰিব যাবি তো গাইজ আমি এতিয়া পাইছোঁহি আমচৈ ইয়াৰ পৰা উঠি যাম পাহাৰৰ ওপৰেদি প্ৰকৃতিৰ মাজত বিলীন হৈ যাম ইনটু দ্য নেচাৰ চলো ভাই লোক চলো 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 লিউলিউ এইটো হ'ল শিৱকুণ্ডৰ গেট এইটো এইফালে শিৱকুণ্ড মানুহ আছে বহুত মানুহে পিকনিক খাই আছে আমি যাম এইফালে পাহাৰৰ ওপৰেদি ৱেলকাম টু দ্য জাংগল আপুনি যদি ইয়াত ছেপ্টেম্বৰ মানে বৰষুণ পোৱা দিনত আৰু যদি আপুনি বৰষুণ পোৱা দিনত আহে বহুত দিগদাৰ মানে বৰষুণ পৰিয়ে থাকে নি তাক এইফালে আমাৰ যিটো আজি ডেষ্টিনেশ্যন সেইটো হৈছে কাৰ্বি লাংপি হাইড্ৰোইলেক্ট্ৰিক প্ৰজেক্ট যিটো যিটো আপোনাৰ নদী বান্ধ হয় আৰু সেইটো পাম আমি বৈঠা লাংচু পোৱাৰ আগতে আমি ৰাইট ছাইডে সোমাই যাব লাগিব লেছ লেছ খাই আছে সিহঁতে গাইজ আমি ইয়াতে অলপ ৰৈছিলোঁ এইখিনিতে অলপ মানে ফটো উঠিলোঁ ভিডিঅ' ক্লিপ ল'লোঁ কেইটামান চিত্ৰৰে ব্ৰেড খাব ই মানে ঘৰত ভাত খাই নাহিলে মই ভাত খাই আহিছোঁ মাছে দি খাই আহিছোঁ ই মাংস দি খাই আহিছে এইফালে কি হ'ব এইফালে জুই ধৰি আছে কিবা খানাহে খাইছে নে কিবা অঁ খানা খাই আছে ইয়াতে খানা খাই আছে মজা মজা আজি আমাৰ ডি এল এডৰ যিখিনি ল'ৰা আহিব নোৱাৰিলে আমাৰ লগত তেওঁলোকে তেওঁলোকৰ বিশেষ অসুবিধাৰ কাৰণে আহিব নোৱাৰিলে চ' ইউ আৰ ভেৰি চৰি যে তেওঁলোকক আমি এৰি থৈ আহিলোঁ একো নাই বাৰু আমি আকৌ আহিম মানে কি তেওঁলোকৰ লগত আকৌ এটা আমি ৰাইড কৰিম আৰে বাপৰে কি ওখ ৰাস্তা মজা লাগিছে দেই ৰাইড কৰি মজা লাগিছে ইয়াত বেকা বেকি ৰাস্তা এই মজা মজা সুন্দৰ অতি সুন্দৰ পাহাৰৰে ধুনীয়া ছোৱালীজনী ঐ পাহাৰৰে ধুনীয়া ছোৱালীজনী হৈ গদা পানী মই হবি তয়ো লখিমী অলপ গানটো পাহৰিছোঁ মই কিন্তু এনেকুৱা পৰিৱেশত আহি গানটো লৈ মানে মনত পৰি গ'ল বহুত পুৰণা গান সেইটো আমি হাইস্কুলত থাকোঁতে ওলাইছিলে গানটো কেনেকুৱা কেনেকুৱা লিউ লিউ এখন আপোনাৰ মিনি শ্বিলং হয় মিনি শ্বিলং শ্বিলং যেনেকুৱা তেনেকুৱা আৰু হা ইয়াত খালি ডিফাৰেঞ্চ এটাই ৰাস্তাটো ইয়াত সৰু অলপ বাহ চাহ বাগানখন চাওক না কি মজা চাহ বাগিচাখন চাওক এইকেইটা এইকেইটা কি হ'ল আহিছে
লাষ্ট বাৰ ইয়াতে আহি আমি ইয়াতে ৰৈছিলোঁ আৰু চাহ খাইছিলোঁ। এই ঠাইখিনিৰ নাম হৈছে, এইটো কিবা ফেষ্টিভেল হৈ আছে চাগে মেবি দেই, এইটো অ' বৰগাঁও, য়েছ এইখিনি বৰগাঁও বুলি কয়। কেচিং কেচিংচি কাৰ্বি নিংকন কিমি, অ' মানে কিবা আপোনাৰ মেলা হ'ব নেকি, মেলা টাইপ হ'ব, হৈ গ'ল হয় নেকি, অঁ গম পোৱা আহিব পাৰিলোঁ হয়, ঠিকে আছে থেংক ইউ। এতিয়া আহোঁতে মানে বহুত আপদ উঠিবলগীয়া হৈছে, কিন্তু যাওঁতে বহুত সুবিধা হ'ব আমাৰ, তেল কম যাব আৰু। বাপ ৰে বাপ, কেনেকুৱা ইউ টাৰ্ণ বে, কেনেকুৱা ইউ টাৰ্ণ, যোৱা বাটে চোন পাত্তা নাপায়, এইখিনিৰ পৰা অলপ অফৰোডিং হ'ব আৰু, উপায় নাই। আৰে দাদা বাঁহলৈ ক'ত যায় ইমান, বাঁহলৈ কাৰোবাৰ বিয়া আছে নেকি, এইখন কিবা বজাৰ হৈ আছে, বজাৰখন সৰু যদিও ইয়াতে ভাল লাগিছে কিবা এটা। ঠাইখিনি কি বুলি কয় বা, এইখিনি বৰগাঁৱে বুলি কয় নেকি মেবি, ইয়াতে মানুহবিলাকে কাৰ্বি ভাষা কৈ আছে, আমি একো বুজি পোৱা নাই, অসমীয়াও কয় এজন দুজনে, যদি আপুনি অসমীয়াত সোধে কিবা তেওঁলোকে উত্তৰ দিবলৈ চেষ্টা কৰে অসমীয়াতে, কিন্তু কাৰ্বি ভাষাই বেছিকৈ কয় মানে ইয়াতে। আৰু গাইজ আজিৰ ভিডিঅ'টো বহুত দীঘল হ'ব, কাৰণ যিহেতুকে ৰাস্তাটোৱে বহুত দীঘল, কাৰ্বি লাংপি হাইড্ৰ' ইলেক্ট্ৰিক প্ৰজেক্ট এমট্ৰেং, ইয়াৰ পৰা আপোনাৰ হেৰি কি বুলি কয় 27 কিলোমিটাৰ হ'ব না, 27 কিলোমিটাৰ ইয়াৰ পৰা। আমি এতিয়া পাইছোঁ, এইখিনি কি জেগা আমি নাজানো, আমি বৰগাঁও পাৰ হৈ আহিলোঁ, বৰগাঁও পাৰ হৈ আহি আমি এতিয়া আপোনাৰ দলং এখন পাৰ হৈছোঁ, দলংখন পাৰ হৈ গৈ আছোঁ, কাৰ্বি লাংপি গৈ আছোঁ, আৰু কিমান দূৰ আছে নাজানো, আছে নেকি আৰু কিমান কিমান হ'ব চিত্ৰ, আৰু 20 কিলোমিটাৰমান হ'ব চাগে এফালে, কি ঐ জৰে তাতে মানে বহিলে খাবাহে, নেকি ভোক লাগিছে, ই ভাষা নাহিলে বেচাৰ, দেখুৱা খোৱা খোৱা একো নাই, একো নাই, আমাৰ আমাৰ দ্বীপজ্যোতিয়ে এইবিলাক পূৰা একদম ব্ৰেড জেলি পানী চব লৈ আহিছে মানে, মানুহে লিউলিওৱা। আৰু এইফালে হিৰকে ভিডিঅ' কৰি আছে, হাৰ্ড ৰেফ ব্লগছ বুলি আপোনালোকে চাব, মই লিংক দিম বাৰু, দি দিব, মোৰ চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰি দিব, নিশ্চয় নিশ্চয় কৰিব, মই কষ্ট কৰি আছো, কি মানে নিউ হয় বহুত, মানে আৰম্ভ কৰিছেহে তেওঁ, কৰিছে। আৰু এইফালে চাওক কি ধুনীয়া পৰিৱেশ, মজা, ঐ ৰাত মানে খাই খাই নকৰিবি, ৰ ৰ এনেকুৱা সুন্দৰ পৰিৱেশত পাহাৰৰ মাজত, প্ৰাকৃতিক পৰিৱেশৰ মাজত ব্ৰেড খোৱা মজাই বেলেগ, তাকো তাকো জেলি লগাই, আমি আহি আহি আপোনাৰ কি জেগা পালোঁ এইখিনি গম নাপাওঁ, নেটৱৰ্ক নাই একো মানে মেপত চাবৰ কাৰণে, এতিয়া ডেমটো বিচাৰি পোৱা নাই আমি, আৰু আগত যাব লাগিব নে আমি আগতে এৰি থৈ আহিলোঁ, ষ্টিল কনফিউজ। এতিয়া মই এই মানুহজনক সুধিবলৈ গৈ আছোঁ তেওঁ কোনফালে আহে বা, বৰ্তমান মই কাৰ্বি আংলঙৰ পাহাৰত বগাই আছোঁ, এয়া নামটো কি আপোনাৰ, মুৰাচিংক্ৰো, এইখিনি ঠাই আপোনাৰ কি বুলি কয়, ঠাইখিনি কি বুলি কয়, হাৰলাক বুলি কয় ন, হাৰলাক বুলি কয়। এতিয়া মই জাষ্ট মই খুৰা সুধিলোঁ, আমি আপোনাৰ ডেমটো মানে পাৰ হৈ আহিলোঁ, পাৰ হৈ আহিলোঁ আকৌ তাত আমি এতিয়া ঘূৰি গৈ আছোঁ বৰ্তমান, ইফালে গ'লে কি পামগৈ খুৰা, এইফালে গৈ থাকিলে আমাৰ গাঁৱে গাঁৱে পাম ন, গাঁও পাম, আৰু আমাৰ গাঁও পাম, হয় হাৰলাক বোলে স্কুল আছিলে নহয়, হয় স্কুল স্কুল তলতে আমাৰ ঘৰেই, ঘৰ আছে নেকি, ঘৰ আছে আমাৰ গাঁৱত, এইফালে গ'লে আপোনাৰ ডিফু পামগৈ নেকি, ডিফু পামগৈ নে, নাপাওঁ নাপাওঁ, এইখিনিতো খালি গাঁও পাব সেইটো, আৰু বেলেগ নাই, নাই অ' হয় নেকি, হা থেংক ইউ দিয়ক ৰঘা, এইফালে আছে গাঁওখন, আৰু সেইবিলাক চাওক ধুনীয়া জুম খেতিৰ ধুনীয়া সাজ কাটা আছে, সেইফালে পাহাৰৰ কিনাৰত জুম খেতি কৰা আছে, এটা সুন্দৰ পৰিৱেশ মানে, এটা ধুনীয়া ৰাস্তা আৰু এটা সুন্দৰ পৰিৱেশ, আৰু এখন সৰু গাঁও, চ' এইখন হৈছে আপোনাৰ মেইন গেট, ৱেলকাম টু কাৰ্বি লাংপি হাইড্ৰ' ইলেক্ট্ৰিক প্ৰজেক্ট, দুবাৰমান ৰাস্তা ভুলৰ মূৰত সঠিক ৰাস্তাটো পোৱা যেন পাইছোঁ, কেনেকুৱা ৰাস্তা মজা, আজি বাইক চলাই মজা লাগিছে, লাইফত প্ৰথমবাৰে বহুত হেপ্পী হৈছোঁ, আৰু প্ৰথমবাৰৰ কাৰণে মই আজি নদী বান্ধ ওচৰৰ পৰা দেখিম, ডেম, গতিকে বহুত ভাল লাগিছে, বহুত ভাল লাগিছে মোৰ মনটো আজি, এইটো হ'ল আমাৰ চিৰাজ দাৰ ডাইলগ, ইয়াৰ কমজোৰি বাইক হ'লে আহিব নোৱাৰিব, কাৰণ একেৰাহে আপ আছে, কণ্টিনিউৱাছলি আপ,
View swa be. Iman ukho. First time in life. So guys, finally palu hi ami dam tu. So get ready to see the Karbi Langpi hydroelectric project. Itu hoise apunar Karbi Langpi jolobidyut prokalpo. So guys, finally ami eta pai golu hi Karbi Langpi hydroelectric project dam nodiman. Mu pisale ase dam tu sabe phala bahut eta brihot mane iman dangor no hoy tathapi iman khoru no hoy dam tu. Eta bortoman mane bondho hoy thaka nisena ase pray. Pani eta mane get ekhone khola ase baki bela khuli nai. Berikan kabaran, kalau jago le sasaran kau juga berapa? Kalau lagi gendut, kalau lagi boleh ya, mana basah sas naik. Ini mungkin kita lagi gule gue asu, agule gue nodi kon dekat boleh sasaran kau. Kau kon saya puna, Karbi Langpi nodi, ibah. Jadi apa? Pani jadi apa? Bahar flow ya, jadi apa? Nanti bahar apa pani? Pesawat itu besi itu, jadi tuh nengi kuli dibo get belak. Jadi mana pura dom pani besi jual boleh hibo aru. Tarban kuli pula, kain drop polis apa? Gue asu kita lagi, tar uti boleh sasaran kau. Halaga, be careful. Halaga, kita perlu utah mana gih? Halaga, kaburan. Oh, ekon Karbi Langpi river. Ya sok. Kiman pani? Ia teh mana persari rokhah je. Mana hari mana mandi bela rokhah tu aja. Ia teh stop kuri bela. Mana? Kerugian pesawat sih, ya terus kita panik kumpulin aja, jadi borokun dibawa, baik kalau orang kiman panik bawa, jadi kiman terpesawat sih dibawa, kalian sih sih ya, nah, soal apa lagi mau beri, balik, boleh lagi sih, allah terhabis ahi asuh, boleh, ekun ya, itu ada dangos generator hari itu, ini lagi baru control room itu, manu asyik ya deh. Iblak asalnya ada dunia ke mana? Ya promosi asalnya. Foto-foto ya? Guard asal, guard. Ini pula ini view soalnya, kita dunia view itu. Ini kiki asal form. Ini view soal, muda. Itu apa nama rasta asalnya? Ini pula jawab parah gitu. Itu mana ki? Landslide, ini pula kita rasta itu pagi pula le. So dia, kami hidup mulai gue asal. Tapi kiki dah apa sama gue? Itu kamera ni gitu. Oh, itu kamera sange. Kamera gue semua. Lag, banyak kibar kibar zon rupa dia sese. Lihat, boleh lagi mana? Ya, pernah kiman bijuli peron hoy. Mana? Eh, view tu sah. Maza view. Ya, lihat saya puna railing o peron uti bo. Yes, ini railing dia sese tar uti bo dia naya. Karena kenapa pori golai mana kaya kau itu? Karena banyak doh hoy. Banyak pulai saya mana? Jadi gue zikni bed baki aja, zikni bed khabol lagi bo. Arigat aile lab boy kopeh boy de. Atau itu demi iman bihor airon orang pani barah di. Habis agar kiman dah hoki kali banah boleh juga. Atau airport kami asuh. Beri ke. Atau banyak doh itu lah itu banyak rukoh hai. Beri ke. Boleh tu kopi boleh. Kamu khoguan lagi. Finally, kami itu saya. Yeah. Tuh, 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 tuh. Tuh, nalar. Tuh, lama tak kamu. Tuh, finally, kami dam tu saya hujung kampung nolbe. Port utilu, utilu video kau lihat lah. Orang tu dekhi bos aje. Aduh, mau salo life aja. Pertama kali dekhi sih, dekhi bor phalai sih monto. Alright ya. Jadi kita puna ratu buah perkara kaya ha, jadi kita berkah boleh ibu, buk lagi sih, petrol kesur kamuria sih. Aduh, apa pahapa nama kami? Amswed boleh lagi barat phalke kham. Kerja, azal video ini kita komplek kau dulu. So, so akan boleh boleh terima kasih. Aduh, jadi halal kita ni, anda boleh subscribe kau ibu, like kau ibu, share kau ibu, komen kau ibu. Aduh, bye bye, Liu Liu, let us another reward. Liu Liu, bye bye. Hat drama kau ibu sepura, baik selamat.